Good evening, students. So, as I wrote a question from states of matter, and this will be the last question I'm going to discuss with you guys from the chapter States of Matter. The last 40 years of questions that I check from IIT, JEE or NEET or AIPMT. Both type of questions भी मुझे check करें सो तो मतलब similarities पैसों जनबुर question already हमें last videos पूरा discuss करी सो तो ऐटा question रो ऐसो जुन्टो 2019 JEE mains होता ही सले 2019 होत और question रो खूब interesting question ता ही सले जो हमें already हमें discuss करी हा किसुमान topic और ऊपर दिसे खाली यार हमें दुईटा van der Waals constant আমি দুটা van der Waals constant already আমি ডিসকাস কৰি আহিছিলো পঢ়ি আহিছিলো van der Waals constant আমি কি পঢ়িছিলো স্মল লেটাৰ a and স্মল লেটাৰ b তো স্মল লেটাৰ a আৰু স্মল লেটাৰ b ৰ সিগনিফিকেন্সেস খিনি আমি অলৰেডি পঢ়ি আহিছিলো তো সিগনিফিকেন্স খিনি ইউজ কৰি পেলে আমি এই কোৱেশ্চনটো আমি কি কৰিব লাগে সলভ কৰিব লাগে তো কোৱেশ্চনটো আমাক কি দিয়া আছে এবাৰ ভালকে চাই লোৱা আমাক এখন টেবল দিয়া আছে ঠিক আছে কনসিডাৰ দা ফলোইং টেবল তো আমাক গ্যাস কিছুমান দিয়া আছে a b c d ইয়াত আমাক চাৰিটা গ্যাস দিয়া আছে there are four gases a b c and d okay আৰু ইয়াৰ ৰাইট হ্যান্ড সাইডত আমি দেখা পাইছো ইহতৰ স্মল লেটাৰ a and স্মল লেটাৰ b ইয়াৰ ভ্যালু কিছুমান দিয়া আছে তো van der Waals কনস্ট্যান্টৰ ভ্যালু যোনবোৰ আছে সেই ভ্যালুবোৰ আমাক কোৱেশ্চনত দিয়া আছে তো এতিয়া আমাক কোৱেশ্চনটো দিছে the correct statement about the gases is তো আমি এই টেবল খন চেক কৰি পেলা আমি ইয়াৰ পৰা এটা কারেক্ট স্টেটমেন্ট আমি ডিটারমাইন কৰিব লাগে তো ইয়াত আমাক কি কি অপশনস দিয়া আছে অপশনস খিনি যদি আমি চেক কৰো ভালকে চাইবা কি দিছে ফার্স্ট অপশন টু gas c will occupy lesser volume than a ঠিক আছে semicolon gas b will be lesser compressible than d ঠিক আছে the second option is gas C will occupy more volume than A. Gas B will be more compressible than D. Third option is gas C will occupy more volume than A. Gas B will be lesser compressible than D. And the last option is gas C will occupy lesser volume than A. Gas B will be more compressible than D. এই চাৰিটা অপশনৰ পৰা আমি কারেক্ট স্টেটমেন্টটো আমি ডিটারমাইন কৰিব লাগে তো আমি ইয়াত এটা বস্তু গম পাই গলো আমি কোন দুটা প্ৰপাৰ্টি চেক কৰিব লাগে ফার্স্ট প্ৰপাৰ্টি হৈছে ভলিউম অকুপাইড কোনটো গ্যাসে ম্যাক্সিমাম ভলিউম অকুপাই কৰিছে and the second one is the compressibility which gas is more compressible or less compressible মানে compressibility আমি যোনটো property he property to determine কৰিব লাগে মানে আমি দুটা property determine কৰিব লাগে এটা হৈছে volume occupied and another one is compressibility তো এই ডেটা খিনিৰ পৰা আমি আনিব লাগে তো কেনেকৈ আমি উলিয়াম তো মই ইয়াত কিছুমান ৰিলেশনস লিখি দেখাই দিম এতিয়া তোমালোকক যোন কেটা ৰিলেশনে এনি টাইপ অফ কোৱেশ্চন ফ্ৰম van der Waals ইকুৱেশ্যন তোমালোকে ইজিলি সলভ কৰিব পাৰিবা কি ৰিলেশন হয় মই ৰিলেশন কেটা লিখি দিছো মই খালি অপশনস খিনি যোনখিনি আমাৰ ইয়াত আছে সেইখিনি মই ৰাপ কৰি দিছো তোমালোকে লিখি লবা কোৱেশ্চনটো তো ইয়াত আমাৰ তো ইয়াত আমাক van der Waals কনস্ট্যান্ট আমাক দুইটা কনস্ট্যান্টৰ ভ্যালু দিয়া আছে a and b তো আমি অলৰেডি এটা ভিডিওত অলৰেডি আমি ডিসকাস কৰি আহিছো যে স্মল লেটাৰ a সিগনিফিকেন্স কি আছিল যে স্মল লেটাৰ a determines the extent of intermolecular force of attraction correct and small letter b determines the excluded volume তো হেতু বস্তু আমি কৈ আহিছিলো এটা কোৱেশ্চন আমি যেটা সলিউশন কৰিছিলো লাস্ট ভিডিওত মোৰ আছে তোমালোকে চেক কৰিবা তাত আমি van der Waals কনস্ট্যান্টৰ সিগনিফিকেন্স আমি তাত ডিটারমাইন কৰি আহিছো তো সেই দুটা
সিগনিফিকেন্সৰ বাহিৰেও মই আজি কিছুমান ৰিলেশ্যন তোমালোকক ইয়াত লিখাই দিম যোনবোৰ ৰিলেশ্যন তোমালোকে মনত ৰাখিলে any type of problems related to van der Waals constant you can solve it out easily তো কি হয় সেই ৰিলেশ্যন খিনি ভালকে মনত ৰাখিবা তো ইয়াত আমি কি কৈ আছো তোমালোকে ভালকে পইণ্টছ খিনি মনত ৰাখিবা ফাৰ্স্ট মই van der Waals constant a to determine কৰিম ঠিক আছে ফাৰ্স্ট মই a determine কৰিম তো a তো ইয়াত সদায় মনত ৰাখিবা van der Waals constant a মই কি কৈছিলো যে a কি ডিটারমাইন করে intermolecular force of attraction means a is directly proportional to intermolecular force of attraction so a is directly proportional to intermolecular force of attraction তো অলরেডি আমি হেতু ডিসকাস কৰি আহিছিলো যে a determines the extent of intermolecular force of attraction আৰু এটা বস্তু আমি অলরেডি ডিসকাস কৰি আহিছিলো যে more the value of a the gas will be easily liquefied correct যিমানে a এর ভ্যালু বেছি হ'ব লার্জ হ'ব সিমানে এটা গ্যাস ইজিলি লিকুইফাইড হ'ব তেতিয়াহলে ইয়াৰ পৰা আমি আৰু এটা ৰিলেশ্যন লিখিব পাৰো A is directly proportional to liquefied easily. To liquefied easily means jimane air value large hobo himane eta gas easily ki hobo liquefied hobo to etu upor to ami already discuss kori ahisu thik ase aru eta relation tomaloke monot rakhibo para A is directly proportional to compressibility of gas A is directly proportional to compressibility of gas means what jimane air value large hobo himane gas to ki hobo compressible hobo thik ase more compressible when the value of A will be large jimane air value large hoy goi thakibo himane compressibility factor to ki hoy jabo ba compressibility ki hoy jabo increase hoy goi thakibo aru eta bostu monot rakhiba A is inversely proportional to volume occupied A is inversely proportional to volume occupied মানে আমি কি বুজি পালো জিমানে air value large hobo হিমানে less volume কি কৰিব হিহতে occupy কৰিব তো আমি ইয়াৰ পৰা চাৰিটা ৰিলেশ্যন উলিয়ালো ফ্ৰম A এক্সপ্ৰেছনৰ পৰা আমি air কাৰণে আমি চাৰিটা ৰিলেশ্যন উলিয়ালো A means van der Waals constant তো what A is directly proportional to intermolecular force of attraction ঠিক আছে মানে জিমানে air value large hobo intermolecular force of attraction will be more correct next relation is A is directly proportional to liquefied easily means what the more the value of A the gas will be easily liquefied the second one is and the third one is A is directly proportional to compressibility means more the value of A the gas will be more compressed correct and the last one is A is inversely proportional to volume occupied so what does it mean more the value of A less volume will be occupied বুজি পাইছো এখিন লাগে আৰু ইয়াত আমি জিমান কেটা ৰিলেশ্যন পঢ়িলো A directly proportional or inversely proportional a গোটেবোৰ ৰিলেশ্যন B এর ইনভার্স হয় B আমি আৰু এটা কনস্ট্যান্ট পাইছো কারেক্ট van der Waals কনস্ট্যান্ট B এটা আছে নহয় তো B এর ইয়াৰ ইনভার্স হয় মানে কি বুজি পাইছো যদি B এর ভ্যালু লার্জ হয় if the value of B is large then intermolecular force of attraction will be small বা less ঠিক আছে if the value of B will be large then the gas cannot be easily liquefied correct বুজি পাইছো মই কি কৈ আছো
if the value of B is large, then the gas will be less compressible. Okay, and if the value of B is large, then the volume occupied will be more. হেতু আমি বুজি পাইছো মানে কি কৈ আছো ভালকে চেক কৰা ইয়াত আমি কি দেখা পাইছো A is directly proportional to intermolecular force of attraction তেনেহলে ইয়াৰ উল্টা হৈ যাব B inverse হৈ যাব B মানে B is inversely proportional to intermolecular force of attraction হে বস্তুটো কৈ আছো ইয়াত আমি লিখিছো A directly proportional to liquefied easily যদি আমাক B লৈ লওঁ তেনেহলে আমি লিখিম B is inversely proportional to liquefied easily হেতু বস্তু কৈ আছে ইয়াত আমি লিখিছো A is directly proportional to compressibility of gas তো যদি B লওঁ তেনেহলে আমি লিখিম B is inversely proportional to compressibility of gas বুজি পাইছো ইয়াত আমি লিখিছো A is inversely proportional to volume occupied তো আমি যদি B লওঁ তেনেহলে আমি কম B is directly proportional to volume occupied হে বস্তুটো কৈ আছো তো এই ৰিলেচন কেটা তোমালোকে মনত ৰাখিব লাগিব যে A কোন কেটা ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰে আৰু যোন কেটা ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰে তাৰ ইনভাৰ্স হৈ গল B হে বস্তুটো আমি সদায় মনত ৰাখিব লাগিব বুজি পাইছো আৰু এটা বস্তু মনত ৰাখিবা B ইয়াত আমি B কম পাই গলো আৰু এটা বস্তু মনত ৰাখিবা B is directly proportional to size of molecule এগিটা আমি পাইছো বিৰ কাৰণে তাৰ বাহিৰেও বিৰ কাৰণে আৰু এটা ৰিলেচন মনত ৰাখিবা B is directly proportional to size of molecule মানে যিমানে B size of molecule যিমানে large হ'ব যিমানে এটা molecular size to large হ'ব সিমানে B will be more হে বস্তুটো কৈ আছে তো এই ৰিলেচনস খিনি আমি মনত ৰাখিব লাগিব ঠিক আছে এতিয়া তোমালোকে চোৱা আমাক কোৱেশ্চনটোত ফাৰ্স্ট অপচনটো দিছে gas C will occupy lesser volume than A তো তোমালোকে ইয়াত চোৱা A এৰ ভ্যালু তোমালোকৰ ফাৰ্স্ট অপচনত C আৰু A দিছে তো ফাৰ্স্ট তোমালোকে A আৰু C তোমালোকে ফাৰ্স্ট চেক কৰা ঠিক আছে তো ইয়াত চোৱা A এৰ ভ্যালু কিমান দিছে 642.32 আৰু C এৰ ভ্যালু কিমান দিছে 431.91 হল তো ইয়াত তোমালোকে এটা বস্তু অলৰেডি গম পাই গলা যিমানে A এৰ ভ্যালুটো ম্যাক্সিমাম হ'ব লাৰ্জ হ'ব সিমানে লেস ভলিউম অকুপাই কৰিব তেনেহলে ইয়াত কোনটোৰ ভ্যালু কম হয় বেছি হৈ আছে A তো A is 642 and C is 431 তেনেহলে আমি A দুটাৰ পৰা গম পাই গলো কোনটোৱে ম্যাক্সিমাম ভলিউম অকুপাই কৰিব C কিয়নো C for gas C the value of A is less as compared to A তো ইয়াত আমি অলৰেডি ৰিলেচন লিখি থৈছিলো A is inversely proportional to volume occupied মানে যোনটোৰ A এৰ ভ্যালু লাৰ্জ ভলিউম লেস আৰু যোনটোৰ A ভ্যালু স্মল ভলিউম মোৰ তেনেহলে ইয়াত কোনটোৱে ম্যাক্সিমাম ভলিউম অকুপাই কৰিব C তেনেহলে ফার্স্ট অপশনটোত কি দিছে লেস তেনেহলে ফার্স্ট অপশন ইজ রং সেকেন্ড অপশনটো সোয়া তাত আমাক দিছে গ্যাস C will occupy more volume than gas A তো হেখিনি লাগে কারেক্ট আছে ঠিক আছে তার লগত আৰু এটা বস্তু দিছে তার এটা বস্তু চেক কৰা তাত কি দিছে গ্যাস B will be more compressible than gas A এটা সোয়া B আৰু A sorry gas B will be more compressible than gas D তো B আৰু D B and D check কৰা তো B and D তোমালোকে সোৱা A এৰ ভ্যালু সেম আছে তো আমি A এৰ ভ্যালুৰ পৰা ডিটাৰমাইন কৰিব নোৱাৰো which is more compressible or which is less compressible so we have to check from the values of B তো এটা সোৱা B for gas B what is the value of small b 0.04136 and what is the value of D for B 0.4382 তো কোনটো ভ্যালু স্মল হয়
তো চোৱা তোমালোকে কম্প্ৰেছিবল আমি কি লিখিছোঁ ইয়াত চোৱা A is directly proportional to compressibility and B is inversely proportional to compressibility means আমি কি বুজি পাইছোঁ যোনটো গেছৰ B ৰ ভ্যালু স্মল লেটাৰ B ৰ ভ্যালু small hobo that gas will be more compressible তেনেহলে তোমালোকে চেক কৰা from B and D কোনটো গ্যাসৰ compressibility বেছি হ'ব মানে B ৰ ভ্যালু কাৰ কম B ৰ ভ্যালু কাৰ কম এটো কম তেনেহলে ইয়াত আমি কি লিখিব পাৰো gas B will be more compressible than gas D তেনেহলে ইয়াত আমাৰ কোনটো অপচন কাৰেক্ট হ'ব সেকেন্ড অপচন তো ভালকৈ বস্তুটো বুজি লোৱা এই ৰিলেশন খিনিৰ পৰা First আমাক কৈছে যে which gas will occupy more or less volume তো আমি কারেক্ট স্টেটমেন্টটা উলিয়াব লাগে তো ইয়াত সদায় মনত ৰাখিবা যোনটো গ্যাসৰ air value the van der Waals constant air value large হ'ব that will occupy more volume then from all of these gases কোনটোৰ বেছি ভলিউম সৰি কোনটোৰ ভ্যালু এৰ বেছি হৈ আছে গ্যাস A therefore gas A will occupy more volume ঠিক আছে নেক্সট আমি কম্প্ৰেছিবিলিটি উলিয়াইছো তো কম্প্ৰেছিবিলিটি তোমালোকে চোৱা যে B ৰ কাৰণে আমি ৰিলেশন উলিয়াইছো B is inversely proportional to compressibility তো B ভ্যালু যোনটোৰ কম হ'ব that gas will be more compressible for the less value of B that gas will be more compressible তেনেহলে আমি B and D ইয়াৰ পৰা আমি সো কাৰ ভ্যালু লেস হয় B ৰ ভ্যালু ঠিক আছে for gas B the value of B will be less so is less therefore the gas B will be more compressible তো আমি ইয়াত দুইটা কনস্ট্যান্টৰ সিগনিফিকেন্স আমি এইখিনি বস্তু মনত ৰাখিব লাগিব যে A কাৰ ওপৰত ডিপেন্ড কৰে B কাৰ ওপৰত ডিপেন্ড কৰে তো ইয়াত আমি এই ৰিলেশনস খিনি চাই পেলে আমি ডিটাৰমাইন কৰিছো যে কোনটো গ্যাসে কিমান ভলিউম অকুপাই কৰিছে আৰু কোনটো গ্যাস more compressible or less compressible হয় তো এই ৰিলেশন কেটা মনত ৰাখিলে any type of questions related to van der Waals constant you can solve it out easily ঠিক আছে তো এই কোৱেশ্চনটো খুব ইম্পৰ্টেন্ট পালো 2019 ত আহিছিলে IIT JEE মেইনছত তো কোৱেশ্চনটো মই হেকাৰণে ডিসকাস কৰিলো তো তোমালোকে ভালকে চাবা যদি বুজি নোপোৱা মোক কমেন্ট বক্সত কমেন্ট কৰিবা মই এগেইন বুজাই দিম ঠিক আছে তো নেক্সট ক্লাছত মই এটা নতুন চ্যাপ্টাৰ লৈ পেলাই আহিম তো যদি কিবা স্টেটস অফ মেটাৰ ৰিলেটেড কিবা কোৱেশ্চনস থাকে তোমালোকে মোক কমেন্ট বক্সত কমেন্ট কৰিবা মই তোমালোকক শিওৰলি মোক বুজাই দিম কোৱেশ্চনটো ঠিক আছে তো সাবস্ক্ৰাইব কৰা শেয়াৰ কৰা লাইক কৰা থ্যাংক ইউ